আজি মই যেতিয়ালৈকে যিখিনি গম পালোঁ নগাঁৱৰ পাৰ্টিচিপেশ্যনছ বা নগাঁও ডিষ্ট্ৰিক্টে পি এম বিশ্বকৰ্মাত খুব উল্লেখযোগ্য সফলতা লাভ কৰিছে। প্ৰায় 9,000 বিভিন্ন কাৰিকৰে বিভিন্ন ক্ষেত্ৰত কাম কৰা, কোনোবাই পুতলা বনায়, কোনোবা কাঠ মিস্ত্ৰী, কোনোবা পকা মিস্ত্ৰী, কোনোবাই মূৰ্তি বনায়, সকলোৱে ইতিমধ্যে ট্ৰেইনিং লৈছে। আৰু মই জানি অত্যন্ত সুখী হৈছোঁ, নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটা উল্লেখযোগ্য কাম আৰম্ভ কৰিছে আজি এক বছৰ ধৰি। এই আঁচনিটোৰ যোগেদি যেতিয়া ট্ৰেইনিং লয় কোনোবা এজন ব্যক্তিয়ে, তেখেতে প্ৰত্যেক দিনা 500 টকা ষ্টাইপেণ্ড পায় আৰু তেখেতে অহা যোৱা কৰিবলৈ ওপৰঞ্চি 1,000 টকা পায়। আৰু তেখেতে যদি ট্ৰেইনিং কৰিলে, তেখেতে যুগৰাকী ব্যক্তিয়ে ট্ৰেইনিং কৰিলে, পুৰুষ বা মহিলাই ট্ৰেইনিং কৰাৰ পাছত 15,000 টকা এটা টুল কিট কিনিবলৈ, মানে তেওঁৰ যিখিনি মেচিনেৰী লাগে, পকা মিস্ত্ৰীৰ কাৰণে যিখিনি লাগে, কাঠ মিস্ত্ৰীৰ কাৰণে যিখিনি লাগে, সেইখিনি দিয়াৰ ব্যৱস্থা কৰিছে। তাৰ উপৰিও সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে যে ইয়াত যোনে ট্ৰেইনিং ল'ব, এই পি এম বিশ্বকৰ্মা আঁচনিত যোনে ট্ৰেইনিং ল'ব, তেওঁলোকক 3,00,000 টকালৈকে লোন দিয়াৰ ব্যৱস্থা কৰা হৈছে, য'ত নেকি কোনো গেৰেণ্টি নাথাকিব, কোনো লোনৰ কাৰণে কোনো একো মৰ্টগেজ দিব নালাগে, একো দিব নালাগে। আৰু বজাৰতকৈ কম মূল্যত, বজাৰত যদি 7-8% লোনৰ ইণ্টাৰেষ্ট হয়, ইয়াতে 5% ইণ্টাৰেষ্ট দিব লাগিব। এই কথাকেইটাই ভাৰতবৰ্ষত যথেষ্ট প্ৰগতি আনিব, মোৰ মতেতো বিপ্লৱৰ সূচনা কৰিব, কাৰণ এইখিনি মানুহেই দেশৰ প্ৰগতিত সহায় কৰিব লাগিব। এইখিনি মানুহ যদি স্কিল্ড হৈ উঠে, এইখিনি মানুহ যদি ভালদৰে কাম কৰিব পাৰে, দেশখন যথেষ্ট আগুৱাই যাব বুলি মই আশাবাদী। চাওক, এইবিলাকতো আগতে কংগ্ৰেছে কেতিয়াও কৰা নাছিলে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৃষকসকলক বছৰত 6,000 টকা দিয়া, আয়ুষ্মান ভাৰতৰ কাৰ্ড দিয়া, যাৰ পৰা নেকি 50 কোটি মানুহক 5,00,000 টকালৈকে পৰিয়ালটোক বছৰত ট্ৰিটমেণ্টৰ সুবিধা দিয়া, বিভিন্ন আঁচনি, ষ্টাৰ্টআপ কওক, ডিজিটেল ইণ্ডিয়া কওক। সেইদিনাখন মই এটা সোণাপুৰত ইণ্ডাষ্ট্ৰি চাবলৈকে গৈছিলোঁ, আপোনালোকে কেতিয়াবা গম পাব, এথানলৰ ইণ্ডাষ্ট্ৰি কেইবাশও ভাৰতবৰ্ষত ইতিমধ্যে আৰম্ভ হ'ল। এথানল হোৱাৰ লগত এতিয়া পেট্ৰলত 20% এথানল ব্লেণ্ড কৰা হ'ল। তাৰমানে ভাৰতবৰ্ষই বাহিৰৰ পৃথিৱীৰ অন্য দেশৰ পৰা পেট্ৰল 20% এতিয়া কম আনিব লাগিব, মানে আমাৰ দেশৰ টকা বেলেগলৈকে কম যাব। তাৰ লগতে এথানল ক'ৰ পৰা বনাব, এথানল বনিব বক্ৰেন ৰাইচৰ পৰা, এথানল বনিব মাকৈৰ পৰা। গতিকে এতিয়া খেতিয়কসকলে 3-4-5 গুণ ইনকাম কৰিবলৈকে সুবিধা পাব। এইদৰে যথেষ্ট কাম নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৰিছে, আৰু সেইকাৰণেই দেশৰ ৰাইজে, প্ৰত্যেকজন ব্যক্তিয়ে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী কৰিছে। মই ব্যক্তিগতভাৱে অত্যন্ত সুখী হ'ম। আমাৰ দেশত পলিচি পেৰেলাইজিং হয়, আমাৰ দেশত কি হয়, প্ৰত্যেক বছৰে 5-6 ৰাজ্যৰ ইলেকশ্যন আহে আৰু বিধানসভা লোকসভাৰ বেলেগে বেলেগ ইলেকশ্যন হয়। তেতিয়া কি হয়, যোনে শাসনত থাকক, কিছু কাম কৰিবলৈ অসুবিধা পায়, ষ্ট্ৰং ডিচিশ্যন ল'ব নোৱাৰে, মানুহৰ কাৰণে ষ্ট্ৰং, দেশৰ কাৰণে ষ্ট্ৰং ডিচিশ্যন ল'ব নোৱাৰে, আৰু যথেষ্টখিনি খৰচো হয়। গতিকে একেলগে যদি দেশৰ নিৰ্বাচন হয়, এই যে ছমাহৰ পাছে পাছে 3 মাহৰ কাৰণে দেশখনে কাম কৰিব নোৱাৰে, ইলেকশ্যন কোড অফ কণ্ডাক্ট আহে, ৰাজ্যখনে কাম কৰিব নোৱাৰে, সেই কথা বতৰাবিলাক বন্ধ হ'ব। পাৰ্চনেলি মই ওৱান নেশ্যন ওৱান ইলেকশ্যনক মই সমৰ্থন কৰোঁ। কংগ্ৰেছেতো বিৰোধিতা কৰিবই, কংগ্ৰেছে জানে যে তেওঁলোক একেবাৰে নাইকিয়া হৈ যাব, নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়ালৈকে থাকিব, বিজেপি দল কিমান শক্তিশালী সকলোৱে জানে। বিজেপি দলৰ লগত তেখেতলোকে একেলগে ইলেকশ্যন খেলিবলৈ অপাৰক, তেওঁলোকে এগেইনষ্ট কৰাটোত কোনো অস্বাভাৱিকতা নাই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090171790।